এতিয়াৰ পৰা আৰু নচলিব একদম ছচিয়েল মিডিয়াকে ধৰি আন কতো ব্যৱহাৰ কৰিব নোৱাৰিব দেহত ছচিয়েল মিডিয়াৰ প্ৰসাৰৰ লগে লগে অনিল কাপুৰৰ মিষ্টাৰ ইণ্ডিয়াৰ সেই বিশেষ ডাইলগ আৰু একচন ঝাকাস ছচিয়েল মিডিয়াত বহুল ব্যৱহাৰ হৈ পৰে এক বিশেষ অনুভৱ প্ৰকাশৰ বাবে ঝাকাস এক্সপ্ৰেছনৰ ব্যৱহাৰৰ আধিক্য দেখি ন্যায়ালয়ৰ কাষ চাপে বলিউডৰ অভিনেতা অনিল কাপুৰ অভিনেতাগৰাকীৰ আবেদনৰ শুনানি গ্ৰহণ কৰি দিল্লী উচ্চ ন্যায়ালয়ে অনিল কাপুৰৰ এই এক্সপ্ৰেছনৰ ব্যৱহাৰ নিষিদ্ধ কৰি এটা নিৰ্দেশ জাৰি কৰে সেই নিৰ্দেশ অনুসৰি অনিল কাপুৰৰ ঝাকাস ডাইলগটো কতো ব্যৱহাৰ কৰিব নোৱাৰিব একদম ঝাকা ঝাকা অনিল কাপুৰৰ নাম ফটো কণ্ঠস্বৰ আৰু অনিল কাপুৰৰ নামটোৰ শ্বৰ্ট ফৰ্ম একেও বেআইনীভাৱে অথবা ব্যৱসায়িক ভিত্তিত ব্যৱহাৰত নিষেধাজ্ঞা জাৰি কৰে দিল্লী উচ্চ ন্যায়ালয়ে ন্যায়ালয়ত দাখিল কৰা আবেদনত অনিল কাপুৰে অভিযোগ কৰিছিল যে একাংশ ৱেবছাইট আৰু ফৰামে অনিল কাপুৰৰ ঝাকাস ডাইলগৰ দুৰ্ব্যৱহাৰ কৰিছে সেয়ে বিশিষ্ট অভিনেতাগৰাকীয়ে এই ডাইলগৰ ব্যৱহাৰত নিষেধাজ্ঞা জাৰি কৰাৰ বাবে আবেদন জনায় দিল্লী উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশ প্ৰতিভা এম সিঙে এই নিৰ্দেশ জাৰি কৰি কয় কোনো সন্দেহ নাই যে বাকস্বাধীনতা নিৰাপদ কিন্তু ই যেতিয়া সীমা অতিক্ৰম কৰে আৰু আন কাৰোবাৰ ব্যক্তিগত অধিকাৰ খৰ্ব কৰে ই বেআইনী হৈ পৰে এনেধৰণৰ গোচৰত আদালত মৌন হৈ বহি থাকিব নোৱাৰে মুঠৰ ওপৰত এতিয়াৰ পৰা আৰু নচলিব ঝাকাস একদম নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট একদম ঝাকাস